তারিখে এই বিতর্কর অবসান ঘটিব, নতুন উপহার রাইজে পাব। কুইন 16 ডিসেম্বর লৈকে তুমি রয়ে আছা। কি কম এটা, মানে মানে একচুয়ালি একো কব পাৰা নাই। মই মানুহজনী মানে ব্লেংক হৈ গৈছোঁ। মই এইবোৰ আগতে মই এনেকুৱা এক্সপিৰিয়েঞ্চ নাছিলে, মডেলিং ইণ্ডাষ্ট্ৰি এনেকুৱা এটা এক্সপিৰিয়েঞ্চ নাই হোৱা, সেইবাবে মই অলপ ব্লেংক আছোঁ। মই এইবোৰ কথালৈ মই এইবোৰ একো এটা মোৰ এক্সাইটমেণ্ট নাই। আৰু মই আগলৈও যে কাম কৰিম, মই মোৰ এটা মোৰ সাহস হোৱা নাই, মই কৰিম যে। নাই, এটা এটা মাত্ৰ সৰু ঘটনাই তোমাৰ যি সাহস বা তুমি ইমান দিন, মোৰ কাৰণে সেইবোৰ বহুত ডাঙৰ হয়, মোৰ কাৰণে ডাঙৰ হয়। নয়না তাই মানসিকভাৱে ভাগি পৰিছে, যথেষ্ট তাই দেখিবলৈ পোৱা গৈছে চকু চলচলীয়া হৈ আছে। তাই মানে মানে অভাৰকম কৰিব পাৰি পাৰিবলৈ মানে তাই অপ্ৰস্তুত হৈছে। গতিকে আমি সকলোৱে মিলি মই পুনৰবাৰ আমাৰ দৰ্শকসকলকো অনুৰোধ জনাব বিচাৰিছোঁ। নয়নদায়ো ইয়াৰ পূৰ্বে উল্লেখ কৰিছেই যে এই বিতৰ্ক ইমানতে অন্ত পৰা উচিত।